হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকৰ গাঁৱৰ মহিলাই যদি আত্মসহায়ক গোটৰ এজন বেনিফিচিয়াৰী হয় তেন্তে তেওঁলোকে লাভ কৰিব 10,000 টকা মাৰ্চ মাহৰ 10 তাৰিখত। সেইবাবে আপোনালোকে এখন লিষ্ট প্ৰকাশ পাইছে, সেই লিষ্টত আপোনালোকৰ ঘৰৰ মহিলাৰ নাম আছে নাই কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। যিয়ে নহওক আপোনালোকে প্ৰথমে এই পেজলৈ আহিব লাগিব, এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল চাইডলৈ আহিব পাৰিব। তাৰপিছত আমাৰ ষ্টেটটো আসাম 2 নম্বৰ দিয়া আছে, আপোনালোকে আসামটো ছিলেক্ট কৰি ল'ব। আসামটো ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ডিষ্ট্ৰিক্ট, আপোনালোকৰ যোনটো ডিষ্ট্ৰিক্ট হয় আপোনালোকে চাই ভালদৰে ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব ব্লক, আপোনালোকৰ ব্লকটো আপোনালোকে ছিলেক্ট কৰি ল'ব। ব্লকখন ছিলেক্ট কৰাৰ পিছত আহি যাব আপোনালোকৰ গাঁও পঞ্চায়ত নাম, আপোনালোকৰ গাঁও পঞ্চায়ত নামটো আপোনালোকে ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকৰ আহি যাব ভিলেজ নাম, আপোনালোকৰ ভিলেজ নামটো চাব। যদি আপোনালোকৰ ইয়াত ভিলেজ নামটো নাথাকে তেন্তে আপোনালোকৰ ৰাইট চাইডলৈ আহি আপোনালোকে ইয়াত টু বা নেক্সট চাব পাইছে যে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত আহি যাব আপোনালোকৰ, তাৰপিছত আপোনালোক যোনটো হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, পুনৰ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত গ্ৰুপ নাম, আপোনালোকৰ গ্ৰুপটোৰ নাম কি হয় সেই গ্ৰুপটো আপোনালোকে ইয়াৰ পৰা চাই যোনটো গ্ৰুপৰ নাম হয় সেইটো আপোনালোকে ছিলেক্ট কৰি ল'ব। গ্ৰুপৰ নামটো ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে চাব পাৰে সম্পূৰ্ণ ডিটেইল আহিছে আপোনাৰ, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহি আপোনালোকে চাব পাৰে মেম্বাৰ ক'ড, মেম্বাৰ নেম, ফাদাৰ হাজবেণ্ড নেম, জেণ্ডাৰ, ছ'চিয়েল কেটেগৰী, চাব কেটেগৰী, ডিজিবিলিটি, আপোনালোকে সকলো ইয়াত ইনফৰ্মেশ্যন পাই যাব। প্ৰথমে আপোনাৰ মানে চাব লাগে নামটো আপোনাৰ আছে নাই, যদি আপোনাৰ নামটো থাকে তেন্তে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকে 10,000 টকাটো লাভ কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে এইদৰেই চেক কৰিব পাৰিব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা নতুন ভিডিঅ' যেতিয়া তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।